বিহুৰ বতৰত অসমৰ আলহী হ'ল এজন বলিউডৰ অভিনেতা। বিহু আৰু ঝুমুৰৰ তালত এপাক প্ৰাণ ভৰি নাছিলে অভিনেতাজনে। উপভোগ কৰিলে কাজিৰঙাৰ নৈসৰ্গিক দৃশ্য। বৃহস্পতিবাৰে কাজিৰঙাত উপস্থিত হ'ল বলিউডৰ জনপ্ৰিয় অভিনেতা সলমান যোশী। থ্ৰী ইডিয়টছ, ফৰাৰী কি সৱাৰী আদি ছবিৰ জনপ্ৰিয় অভিনেতাজনে উপভোগ কৰিলে কাজিৰঙাৰ সৌন্দৰ্য। অগৰতলী বনাঞ্চল পৰিদৰ্শন কৰি আপ্লুত হৈ পৰিল বলিউডৰ অভিনেতাজন। লগতে পৰিয়ালৰ লোককো কাজিৰঙাৰ সৌন্দৰ্য আৰু শ্বিলঙৰ সৌন্দৰ্য উপভোগ কৰোৱাৰ ইচ্ছা প্ৰকাশ কৰিলে বলিউড অভিনেতা সলমান যোশীয়ে। বস ইয়ে তো ফ্ৰেণ্ডলি ট্ৰিপ হে। আসাম কে বাৰে মে বহুত সাৰা বহুত সাৰি বাতে শুনি থি আৰু উসকে খুবসুৰতি কে বাৰে মে। ইয়াহাঁ মে আয়া, চাৰ দিন কি ছোটি ট্ৰিপ কৰ পায়া হুঁ ইস বাৰি। চাহতা হুঁ কি অগলি বাৰি মে আপনে ফেমিলি কো লেকে আউঁ, খাস কৰকে কাজিৰঙা আৰু শ্বিলং বগেৰা উনকো ঘুমাওঁ, জো মই ঘুমাওঁ ইছ বাৰী আৰু উসকে আলাৱা আৰু ভি কুছ কৰোঁ, অগলি বাৰ আউঁগা জৰুৰ। ৰঙালী বিহুৰ বতৰত অসমলৈ আহি বোকাখাততে নিশাটো কটালে অভিনেতাজনে। স্থানীয় শিল্পীসকলৰ দ্বাৰা পৰিৱেশিত বিহু নাচ আৰু ঝুমুৰ উপভোগ কৰাৰ লগতে ঢোলৰ চেৱত এপাক নাচি ৰঙালীৰ আনন্দ উপভোগ কৰে অভিনেতা সলমান যোশীয়ে। কাজিৰঙাৰ সৌন্দৰ্য আৰু বিহুৰ আনন্দ উপভোগ কৰি বোকাখাতৰ বন্ধু অনিমেষ শইকীয়াৰ নিমন্ত্ৰণ ৰক্ষা কৰি বোকাখাততো উপস্থিত হয় অভিনেতাজন। বোকাখাতৰ পৰা তৃণন বৰাৰ সহযোগত দ্য নিউজ প্লাছ। Thank you.